হাই কি খবৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালে আছে আজি মই বনাব লৈছোঁ কণী আৰু বন্ধাকবি এটি সোৱাদ লগা ৰেচিপি এয়া মই লৈছোঁ কণী দুটা আৰু এফালে মই লৈছোঁ বন্ধাকবি এফাল গেছতে টাৱাখন পতাৰ পাছতে তেল ঢালি লৈছিলোঁ তেলখিনি গৰম হোৱাৰ পাছতে মই পিঁয়াজখিনি দি লৈছোঁ কাটি লোৱা পিঁয়াজখিনি অকণমান ভজাৰ পাছতে মই বিলাহী এটা কাটি লৈছিলোঁ বিলাহীখিনিও দি লৈছোঁ বিলাহীখিনি গলিবৰ বাবে মই দি লৈছোঁ নিমখ অকণমান তাৰ পাছতে মই হালধি অকণমানো দি লৈছোঁ আৰু কাশ্মীৰী লাল মিৰ্চ পাউডাৰ অকণমানো দি লৈছোঁ গেছটো মিডিয়াম কৰি পিনি হেতাৰে এইখিনি খুব ভালদৰে লৰাই লৈছোঁ এয়া মই এতিয়া দি লৈছোঁ ধনিয়া পাউডাৰ অকণমান বন্ধাকবি ফালটো কাটি লৈছিলোঁ কাটি লোৱাৰ পাছতে ধুই ল'লোঁ ধুৱাৰ পাছতে মই এতিয়া এইখিনি ইয়াতে দি লৈছোঁ বন্ধাকবিখিনি অকণমান পাতলা পাতলাকৈ কাটি লৈছোঁ গেছটো মিডিয়াম কৰি পিনি এইখিনি বনাই আছোঁ মই এতিয়া বন্ধাকবিখিনি এটা ছাইডত থৈ ল'লোঁ আৰু এফালে কণী দুটা মই ভাঙি লৈছোঁ মিক্স কৰি দিয়া নাই মই একেবাৰে লাষ্টত মিক্স কৰি ল'ম এইখিনি কণীকেইটা দিয়াৰ পাছতে মই হেতাৰে এইখিনি লৰাই দিছোঁ কণীখিনি কণীখিনি ভালদৰে ভজাৰ পাছতে মই বন্ধাকবি আৰু কণী দুইখিটাই মিক্স কৰি পিনি এনেদৰে লৰাই লৈছোঁ হেতাৰে এনেদৰে কেতিয়াবা আপোনালোকৰ ঘৰতো বনাই খাই চাবচোন খাবলৈ বহুত ভাল লাগে আৰু এয়া চব্জিকণ হৈ গ'ল যদিহে ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব আজিলৈ বাবে মামা মাটি হৈ গ'ল না আমা আজিৰ পৰা হৈ গ'ল চিন্তা নাই হাই কৈ দিয়ক আকৌ হাই হাই নহ'লে ফচি যাব ন মানুহ কিবা লৈ ল'বি মিলাই ল'বি অঁ সেইফালে পৰা পাছ কৰি দে কাজিন চাই ভাল যা
ঐความมาเหรอจ๊ะมีชอยมาตีโอ้এইফালে জুকি জুকি গৈ যাওঁ বিহিndo এইফালে আমাৰ গাঁৱৰ মামা আমাৰ ফুচু বাটুল নিজৰ মাটি এয়া মাটি মালিক ভিনি ভিনি কৈছা আমাৰ ভিনি মাটি হৈ গৈছে আমাৰ ন এইফালে ছাৰ